পক্ষীৰ কলৰবে মুখৰিত মতাপুং মাগুৰী বিল। নানাৰঙী পক্ষীৰ বিচৰণে মতাপুং মাগুৰী বিলৰ চৌপাশত সৃষ্টি কৰিছে নান্দনিক পৰিৱেশ। পৰিভ্ৰমী পক্ষীৰ আগমনৰ লগে লগে ভিৰ বাঢ়িছে পৰ্যটকৰো। উজনি অসমৰ বহু ঐতিহ্য তথা জৈৱ বৈচিত্ৰ্যৰে চহকী তিনিচুকীয়া জিলাৰ মাগুৰী মতাপুং বিললৈ শীতৰ কুঁৱলী ফালি আগমন ঘটিছে দেশী বিদেশী পৰিভ্ৰমী পক্ষীৰ। পক্ষীৰ আগমনৰ লগে লগে ভিৰ বাঢ়িছে পৰ্যটকৰো। চৰাই চিৰিকতি বিভিন্ন জীৱৰ মাতে মুখৰ কৰি তুলিছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ মাগুৰী মতাপুং বিল। এই বিলখনক লৈ এক পৰ্যটনথলী হিচাপে গঢ় লৈ উঠিছে মতাপুং মাগুৰী বিলৰ লগতে নিকটৱৰ্তী অঞ্চল বাৰেকুৰি, বাঘজান, নতুন ৰঙাগড়া গাঁও ইত্যাদি। 10 কিলোমিটাৰ বিস্তৃত এই পক্ষী বিলখনক IBA অৰ্থাৎ ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া হিচাপে বাৰ্ড লাইফ ইণ্টাৰনেশ্যনেল এণ্ড বম্বে নেচাৰেল হিষ্ট্ৰী ছচাইটি নামৰ এটা বেচৰকাৰী সংস্থাই স্বীকৃতি প্ৰদান কৰিছে। অসম তথা তিনিচুকীয়া জিলাৰ পৰ্যটনৰ মানচিত্ৰত এই বিলখনে বহু গুৰুত্ব বহন কৰি আহিছে। বিলখনক শেহতীয়াকৈ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ জৈৱ সংমণ্ডলৰ পৰিৱেশ সংবেদনশীল অঞ্চল হিচাপে স্বীকৃতি প্ৰদান কৰিছে। প্ৰকৃতিৰ মনোমোহা অপূৰ্ব প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ তিনিচুকীয়া জিলাৰ সদৰৰ নিচেই ওচৰৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ পূব দিশত থকা বাৰেকুৰিৰ পুৰণি মতাপুং গাঁৱৰ কাষতে আছে মাগুৰী মতাপুং বিল। জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ তিনিচুকীয়া জিলাৰ পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা থকা প্ৰায় 10 কিলোমিটাৰ আগুৰি থকা এই বৃহৎ বিলখনত নানান প্ৰজাতিৰ স্থানীয় আৰু পৰিভ্ৰমী পক্ষীয়ে বিচৰণ কৰে। বছৰৰ ছেপ্টেম্বৰ অক্টোবৰৰ পৰা বিলখনলৈ পৰিভ্ৰমী পক্ষীসমূহৰ আগমন ঘটে আৰু মাৰ্চ এপ্ৰিললৈকে বিলখনত বিচৰণ কৰে। স্থানীয় পক্ষীসমূহ বছৰৰ সকলো সময়তে বিলখনত বিচৰণ কৰি থকা দেখিবলৈ পোৱা যায়। মতাপুং মাগুৰী বিলখনত 290টাতকৈ অধিক প্ৰজাতিৰ চৰাই বিচৰণ কৰাৰ তথ্য ইতিমধ্যে বিভিন্ন মাধ্যমত প্ৰকাশ পাইছে। আনকি বিলত বিভিন্ন সৌন্দৰ্যবৰ্ধক মাছ আৰু প্ৰায় 6টা প্ৰজাতিৰ কাছ পোৱা যায়। শেহতীয়াকৈ 2011 বৰ্ষত বিলখনলৈ পৃথিৱীৰ অন্যতম আকৰ্ষণীয় পক্ষী মেণ্ডাৰিন ডাক আগমনৰ কথা পোহৰলৈ অহাৰ লগে লগে বিলখনৰ লগতে উজনি অসমৰ পৰ্যটনৰ ক্ষেত্ৰত আৰু অধিক আকৰ্ষণীয় কৰি তুলিছে। তিনিচুকীয়াৰ পৰা ৰাণাদীপ দুৱৰাৰ ৰিপৰ্ট, আপডেট নাও।